ৰাজীৱ ভৱনৰ সন্মুখত এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সদস্যসকলে। আৰু যিহেতু কালি যি এক মন্তব্য প্ৰদান কৰিছিল অসমৰ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যি মন্তব্য প্ৰকাশ কৰিছিল আৰু সেই মন্তব্যৰ পিছতে তেওঁলোকে ইয়াতে ৰাজীৱ গান্ধীক লৈ যি মন্তব্য প্ৰদান কৰিছিল চুৰ হয় বুলি আখ্যা দিছিল। আৰু তাৰপিছতে এইদৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ যিসকল সদস্য আছে তেওঁলোকে প্ৰতিবাদ কাৰ্যসূচী হাতত লৈছে। জি এছ ৰোডত তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে। তেওঁলোকে যি তেওঁলোকে মুৰ্দাবাদ ধ্বনি দিছে, নৰেন্দ্ৰ মোদী হাই হাই, সংস্কাৰ নাই শিষ্টাচাৰ নাইৰ কথা উল্লেখ কৰিছে। আৰু যিহেতু যি ভাৰত ৰত্নপ্ৰাপ্ত যি ৰাজীৱ গান্ধীক যি তেওঁলোকে অৱমাননা কৰিছে আৰু তাৰ বাবে এই ধৰণে প্ৰতিবাদী কাৰ্যসূচী হাতত লোৱা দেখিবলৈ পোৱা গৈছে। আমি আজি তীব্র ভাষাৰে গৰিহণা দিছোঁ আৰু সমালোচনা কৰিছোঁ প্ৰধানমন্ত্ৰীৰ দৰে এগৰাকী প্ৰধানমন্ত্ৰীৰ আসনত বহি এই ধৰণৰ এগৰাকী প্ৰাক্তন প্ৰধানমন্ত্ৰী আৰু ভাৰতবৰ্ষৰ শ্বহীদ আৰু ভাৰতৰত্ন তেখেতৰ বিষয়ে এই ধৰণে মন্তব্য কৰাটো অতি দুৰ্ভাগ্যজনক। এগৰাকী প্ৰধানমন্ত্ৰীৰ মুখত এই ধৰণৰ ভাষা, এই ধৰণৰ বাক্য শুবা নাপায়। গতিকে আজি আমি কংগ্ৰেছ দলৰ তৰফৰ পৰা তাক আমি তীব্ৰ ভাষাত নিন্দা কৰিছোঁ আৰু গৰিহণা দিছোঁ। আৰু এইদৰে যি আপোনালোকৰ যি দলৰ পৰা কোৱা হৈছিলে যে প্ৰতিবাদ কৰাৰ কথা, কিন্তু বহু কম সংখ্যক লোক ইয়াত উপস্থিত আছে। সেইটো হয়, আমাৰ বহুত কম সংখ্যক ব্যক্ত থকাৰ কথা হৈছে কি ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত নিৰ্বাচন চলি আছে। গতিকে আমাৰ যিসকল বিধায়ক হওক, প্ৰাক্তন বিধায়ক হওক, প্ৰাক্তন আমাৰ এম পি হওক বা যি চিটিং এম পি আছে, তেখেতসকল প্ৰায় বিভিন্ন ৰাজ্যত প্ৰচাৰত ব্যস্ত আছে। সেইকাৰণে আমাৰ যথেষ্ট হয় কম হৈছে। আমি থাউকতে যি সেইখিনি পাইছোঁ, লৰালৰিকে আমি গোট খাইছোঁ, কিন্তু প্ৰায় ব্যক্তি আমাৰ ইয়াত দেখিছে, আমাৰ প্ৰদেশ কংগ্ৰেছৰ প্ৰায় যিসকল জ্যেষ্ঠ বিষয়ববীয়া তেখেতসকল বিভিন্ন ৰাজ্যত তেখেতসকলে প্ৰচাৰত। আচৰণত আপোনালোকে কি মন্তব্য কি ক'লে? ৰাজীৱ গান্ধী, ৰাজীৱ গান্ধীটো আপুনি ৰাজীৱ গান্ধী আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া একেবাৰে তুলনা নহয়, একেবাৰে তুলনা নহয়। ৰাজীৱ গান্ধীয়ে তেখেত ভাৰত ৰত্নতা আছিলে। এই যে প্ৰধানমন্ত্ৰী এতিয়া বৰ্তমান নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি প্ৰচাৰ চলাই ফুৰিছে, ৰাস্তা পদূলিয়েই হওক, বিমানৰ ক্ষেত্ৰতেই হওক, বিভিন্ন ক্ষেত্ৰত এই গোটেই কংগ্ৰেছ চৰকাৰৰ আমোলতে এইবিলাক আমাৰ ভাৰতবৰ্ষ যথেষ্ট হৈছে। আপোনালোকে গমেই পাইছে যি সময়ত আমি ভাৰতৰ স্বাধীন হৈছিলে সেই সময়ত বেজি এটাও বনাব পৰা অৱস্থা নাছিলে। এই গোটেই কামখিনি আমাৰ কংগ্ৰেছৰ দিনতে হৈছে। গতিকে এই যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া কৈছে তেখেতসকলে আচলতে এই উভত গুৰে নাচিবলৈ লৈছে, গম পাইছে যে হি ইজ চাফাৰিং ফ্ৰম দ্য লেক অফ এভৰিথিং একচেপ্ট দ্য ফ্ৰাষ্ট্ৰেশ্যন। গতিকে তেওঁ এনেকুৱা অৱস্থা হৈছে, সেইকাৰণে তেখেতসকলে বিজেপিসকলে উভত গুৰে নাচিছে, ক'ব নোৱাৰা হৈছে, শাসনৰ গাদীৰ হেৰুৱাৰ ভয়ত তেখেতসকলে এনেকুৱা ধৰণৰ প্ৰচাৰ চলাইছে, অপপ্ৰচাৰ চলাইছে। ইমান তুচ্ছত আছিল আমি কংগ্ৰেছত থাকিও আমি কেতিয়াও এনেকুৱা ধৰণৰ প্ৰধানমন্ত্ৰী এগৰাকী চকীত বঢ়া মানুহক কেতিয়াও আমি ইমান তুচ্ছত আছিল কৰা নাছিলোঁ আৰু কেতিয়াও ভৱিষ্যতেও নকৰোঁ। হয়, নিশ্চিতভাৱে তেওঁলোকে জনাইছে যে ৰাজীৱ গান্ধীক লৈ যি মন্তব্য কৰিছিল ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ সময়তে, আৰু সেই মন্তব্যৰ বাবে এইদৰে সমগ্ৰ ভাৰততে প্ৰতিবাদ সাব্যস্ত হৈছে আৰু সেই মৰ্মে গুৱাহাটীস্থিত ৰাজীৱ ভৱনতো এইদৰে প্ৰতিবাদী কাৰ্যসূচী লোৱা দেখিবলৈ পোৱা গৈছে। বিজেপি